জামগুৰি হাতৰ বাৰেচৰিয়া ভাওনাৰ শ্ৰমদান কাৰ্যসূচীত ইছলাম ধৰ্মীয় লোকৰ অংশগ্ৰহণ। সমন্বয়ৰ তীৰ্থত পৰিণত হল পকামুৱা পথাৰ। শ্ৰমদানৰ মাজতে জুৰিলে এফাকি সমন্বয়ৰ জিকিৰ। জামগুৰি হাতৰ ঐতিহ্যমণ্ডিত বাৰেচৰিয়া ভাওনাৰ সময়ীয়া শ্ৰমদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে অঞ্চলটোৰ ইছলাম ধৰ্মীয় লোকসকলেও। যোৱা সোমবাৰে পকামুৱা পথাৰত ইছলাম ধৰ্মীয় লোকসকলে এইদৰে দিনটো শ্ৰমদান কৰে। ভাওনাৰ খলা নিৰ্মাণৰ কামৰ লগতে চাফ চিকুণ কৰা কাৰ্যত শ্ৰমদান কৰে এইসকল ইছলাম ধৰ্মীয় লোকে। অহা 6 মাৰ্চৰ পৰা 9 মাৰ্চলৈ 4-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগা ঐতিহ্যমণ্ডিত বাৰেচৰিয়া ভাওনাৰ স্থলীত ইছলাম ধৰ্মীয় লোকৰ শ্ৰমদান কাৰ্যসূচীৰে সমন্বয়ৰ স্থলীত পৰিণত কৰে পকামুৱা পথাৰ। লগতে শ্ৰমদানৰ মাজতে জুৰিলে এফাকি জিকিৰো। ভেদ ভাৱ নাই অ আল্লাহ, মোৰ মনত দিন পৰ নাই অ আল্লাহ, হিন্দু কি মুছলমান একে আল্লাহৰ ফৰমান, মোৰ মনত একে তিভা, হিন্দু কি জ্বলাব হাই অ আল্লাহ, মুছলমানক পুতি বহাই অ আল্লাহ, হাই অ একেখনি জমিনৰ ত মোৰ মনত বেদ ভাৱ নাই অ আল্লাহ, মোৰ মনত দিন পৰ নাই অ আল্লাহ, হিন্দু কি মুছলমান একে আল্লাহৰ ফৰমান, মোৰ মনত একে তিভাৱ। উল্লেখ্য যে বিভিন্ন জাতি ধৰ্মৰ একতাৰ এনাজৰীৰে জামগুৰি হাতত বাৰেচৰিয়া ভাওনে পূৰ্বৰ পৰাই দেখুৱাই আহিছে সম্প্ৰীতিৰ নিদৰ্শন। জামগুৰি হাট অঞ্চলৰ এই যে বাৰেচৰিয়া ভাওনা, এইটো হৈছে অসমৰ এটা ঐতিহ্য, আৰু অকল অসমৰে নহয়, গোটেই ভাৰতবৰ্ষৰ এটা ঐতিহ্য। গতিকে ইয়াত এই জামগুৰি হাট অঞ্চলত বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীৰ লোকে বসবাস কৰে। ইছলাম ধৰ্মাৱলম্বীসকলো অসমীয়া জাতিৰ এটা অবিচ্ছেদ্য অংগ। গতিকে এই ঐতিহ্য জামগুৰি হাটৰ যি ঐতিহ্য বাৰেচৰিয়া ভাওনা, এই বাৰেচৰিয়া ভাওনা আমাৰ সকলোৰে গৌৰৱ। এই গৌৰৱক আজি প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইয়াত আমি আমাৰ স্থানীয় সকলো ইছলাম ধৰ্মী লোক স্বতঃস্ফূৰ্তভাৱে শ্ৰমদান কৰিবৰ কাৰণে ওলাই আহিছে। এইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয় বুলি আমি ভাবিছোঁ যে এই ধৰণৰ আমি বৃহত্তৰ জাতীয় জীৱনত আমি যে এটা সাংস্কৃতিক এটা শ্ৰমদান কৰিব বিচাৰিছোঁ, সাংস্কৃতিক দিশত এটা এই ভাওনাথলীত আমি শ্ৰমদান কৰিব বিচাৰিছোঁ, পাৰিছোঁ, সুযোগ পাইছোঁ, সেইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয়। গতিকে আমি সকলো স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছোঁ, আৰু আমাৰ যি সমন্বয়ৰ যি বাৰ্তা, এই সমন্বয়ৰ বাৰ্তা সকলোৱে ল'ব লাগে। আমাৰ ভৱিষ্যত প্ৰজন্মও এই সমন্বয়ৰ বাৰ্তা লৈ যাতে একোজন সুনাগৰিক হিচাপে, এটা আদৰ্শবান এজন অসমীয়া হিচাপে জীয়াই থাকক, এইখিনিকে আমাৰ এইখিনিয়ে আমাৰ বাৰ্তা। আমি এইখিনিকে ৰাইজক আমি এই বাৰ্তা দিব বিচাৰিছোঁ। কিমানমান আপোনালোকৰ ইয়াত আহিছে? ইয়াততো আমাৰ ইয়াত সমগ্ৰ মুছলমান হয় এশ মানুহৰ ওপৰত, এশৰ ওপৰ আহিছে। যেতিয়াই প্ৰয়োজন হ'ব আমাক তেওঁলোকে জনাব, আমি প্ৰয়োজন হ'লে আমি প্ৰস্তুত আছোঁ, আমি সন্মান দিবৰ কাৰণে আমি নিশ্চয় আহিম। এই বেলিও তাৰ ব্যতিক্ৰম নহ'ল। বাৰেচৰিয়া ভাওনে এইদৰে জামগুৰিয়া ৰাইজক একতাৰ ডোলেৰে যুগ যুগ ধৰি বান্ধি ৰাখিছে। জামগুৰি হাটৰ পৰা নৱজিত ভূঞাৰ ৰিপৰ্ট, সংবাদ পহৰী।